নমস্কাৰ এটি অতি গুৰুত্বপূৰ্ণ ক্লাছ লৈ সকলোকে স্বাগতম জনাইছোঁ আমি ৰিভিজন ষ্টাৰ্ট কৰি দিছোঁ কিয়নো আৰু বেছিদিন সময় নাই আমাৰ হাতত গতিকে এই ৰিভিজনত আমি যিবিলাক ষ্টেটিক্স জিকে ষ্টেটিক্স জিকে ক্লাছটো আমি অলৰেডি এটা পাৰ্টত আনিয়ে আছোঁ তথাপিও আপোনালোকৰ যিবিলাক ইম্পৰ্টেণ্ট পাৰ্ট চোৱাটো দৰকাৰ পৰীক্ষাৰ কাৰণে সেইবিলাক আমি ৰিভিজন ক্লাছৰ জৰিয়তে লৈ আহিছোঁ গতিকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো যদি শেষলৈকে চাই তেনেহ'লে আপোনালোকে লাভৱান হ'ব কাৰণ আজি আমি ডিছকাছ কৰিম এইবাৰ নতুনকৈ ছয়খন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে কোনকেইখন ৰাজ্য আৰু কোন কাক নিযুক্তি দিয়া হৈছে সকলোবোৰ ডিছকাছ কৰিম আৰু লগতে আমাৰ অসমৰ যিবিলাক ইম্পৰ্টেণ্ট ডে তাৰ বিষয়ে কুৱেশ্যন আহে তাৰ বিষয়ে আমি ডিছকাছ কৰিম ছ' আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ভিডিঅ'বোৰ ইমান মৰম দিয়াৰ বাবে এইটো ভিডিঅ' আপোনালোকে শেষলৈকে চাব আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম চ' ভিডিঅ'টো এইটোৱে নাযাব অসমৰ নতুন ৰাজ্যপাল বৰ্তমান আপোনালোকে জানে হয়তো বহুতে নাজানে যে অসমৰ বৰ্তমান ৰাজ্যপাল হৈছে লক্ষ্মণ প্ৰসাদ তাৰছা কিন্তু অসমৰ ইয়াৰ আগত দুদিনমানৰ আগত অসমৰ ৰাজ্যপাল কোন আছিল গোলাপচন্দ কাটাৰীয়া অ'কে কিন্তু এতিয়া গোলাপচন্দ কাটাৰীয়া ক'ৰ ৰাজ্যপাল হৈছে গোলাপচন্দ কাটাৰীয়া বৰ্তমান পঞ্জাৱৰ নতুন ৰাজ্যপাল মনত ৰাখিব যে অসমৰ নতুন ৰাজ্যপাল হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য আৰু তেখেতক মণিপুৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে গতিকে তেখন তেখেত বৰ্তমান দুখন ষ্টেটৰ ৰাজ্যপাল হৈ আছে মনত ৰাখিব বৰ্তমান পাঞ্জাৱৰ নতুন ৰাজ্যপাল বুলি কলে আপোনালোকে মনত ৰাখিব লাগিব বৰ্তমান পাঞ্জাৱৰ নতুন ৰাজ্যপাল হৈছে গোলাপ চন্দ কাটাৰীয়া নামটো মনত ৰাখিব আৰু তেখেত হৈছে পূৰ্বৰ আমাৰ অসমৰ ৰাজ্যপাল আৰু বৰ্তমান ছিকিমৰ নতুন ৰাজ্যপাল কোন বুলি ক'লে কেতিয়াবা কুৱেশ্যনটো আহিব পাৰে ওম প্ৰকাশ মাথুৰ ছিকিমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ওম প্ৰকাশ মাথুৰক সেইটো মনত ৰাখিব নেক্সট আহিছোঁ ছত্তিশগড়ৰ নতুন ৰাজ্যপাল কোন ছত্তিশগড়ৰ নতুন ৰাজ্যপাল হৈছে ৰমেন ডেকা নামটো মনত ৰাখিব নেক্সট কুৱেশ্যনটো হৈছে মেঘালয়ৰ নতুন ৰাজ্যপাল কোন মেঘালয়ৰ নতুন ৰাজ্যপাল হৈছে বিজয় শংকৰ কোন বিজয় শংকৰ হৈছে মেঘালয়ৰ নতুন ৰাজ্যপাল আৰু তেলেংগানাৰ নতুন ৰাজ্যপাল হৈছে জিষ্ণু দেৱ বৰ্মা গতিকে এখেত হৈছে তেলেংগানাৰ নতুন ৰাজ্যপাল এই ছয়খন ৰাজ্যৰ নতুনকৈ ৰাজ্যপাল নিযুক্তি দিয়া হৈছে আৰু এইকেইটা নাম আপোনালোকে জনাটো বহুত প্ৰয়োজন বুলি মই ভাবিছোঁ ছ' এতিয়া আহিছোঁ আমাৰ ইম্পৰ্টেণ্ট ডে' আমাৰ অসমৰ ইম্পৰ্টেণ্ট ডে'বিলাক কি কি বা কোন তাৰিখে কি দিৱস হিচাপে পালন কৰা হয় প্ৰায় পৰীক্ষাত অহা দেখা যায় গতিকে আমি এতিয়া ৰিভিজন ক্লাছত এইটো ক্লাছ ইম্পৰ্টেণ্ট এইকাৰণেই কাৰণ বিশেষকৈ আপোনাৰ ইম্পৰ্টেণ্ট ডেৰ ওপৰত কুৱেশ্যন আহে অ'কে গতিকে এটা ভিডিঅ'তে আমি সকলোবোৰ লৈ আহিছোঁ এক্সট্ৰাকৈ এম চি কোৰ ক্লাছ লৈ অহা নাই মন দিব অকণমান যে প্ৰৱাসী ভাৰতীয় দিৱস কেতিয়া পালন কৰা হয় আমাৰ অসমত ন জানুৱাৰী ন জানুৱাৰীৰ দিনটো প্ৰৱাসী ভাৰতীয় দিৱস হিচাপে পালন কৰা হয় নেশ্যনেল ইউথ ডে নেশ্যনেল ইউথ ডে' কেতিয়া পালন কৰা হয় বাৰ জানুৱাৰীত মনত ৰাখিব বাৰ জানুৱাৰীত নেশ্যনেল ইউথ ডে' পালন কৰা হয় ইণ্ডিয়ান আৰ্মি ডে' কেতিয়া পালন কৰা হয় ইণ্ডিয়ান আৰ্মি ডে' পোন্ধৰ জানুৱাৰী তাৰিখে পালন কৰা হয় সেইটো মনত ৰাখিব শিল্পী দিৱস আমি সকলোৱে জানো সোতৰ জানুৱাৰী তাৰিখটো আমাৰ শিল্পী দিৱস হিচাপে পালন কৰা হয় নেশ্যনেল গাৰ্লছ চাইল্ড ডে কেতিয়া পালন কৰা হয় নেশ্যনেল গাৰ্লছ চাইল্ড ডে' চৌব্বিছ জানুৱাৰী তাৰিখে পালন কৰা হয় পঁচিছ জানুৱাৰী তাৰিখে কি দিৱস হিচাপে পালন কৰা হয় নেশ্যনেল টুৰিজম ডে' মনত ৰাখিব আৰু ছাব্বিছ জানুৱাৰী আমি সকলোৱে জানো যে গণতন্ত্ৰ দিৱস হয়নে নহয় ৰিপাব্লিক ডে' হিচাপে পালন কৰা হয় ছাব্বিছ জানুৱাৰী দিনটো চাৰি ফেব্ৰুৱাৰী ৱৰ্ল্ড কেঞ্চাৰ ডে' হিচাপে পালন কৰা হয় ৱৰ্ল্ড কেঞ্চাৰ ডে বিশ্ব যোৱা আপোনাৰ কেঞ্চাৰ দিৱস তেৰ ফেব্ৰুৱাৰী তাৰিখে ৱৰ্ল্ড ৰেডিঅ' ডে' হিচাপে পালন কৰা হয় চিলাই দিৱস কেতিয়া পালন কৰা হয় একৈছ ফেব্ৰুৱাৰী তাৰিখে চিলাই ৰাই দিৱস পালন কৰা হয় আঠাইছ ফেব্ৰুৱাৰীত কি পালন কৰা হয় নেশ্যনেল ছাইন্স ডে এইটো মনত ৰাখিব তিনি মাৰ্চত কি দিৱস পালন কৰা হয় তিনি মাৰ্চত ৱৰ্ল্ড ৱাইল্ড লাইফ ডে হিচাপে পালন কৰা হয় আঠ মাৰ্চত কি দিৱস হিচাপে পালন কৰা হয় আঠ মাৰ্চত ইণ্টাৰনেশ্যনেল ৱেন ডে' কেতিয়া পালন কৰা হয় কেতিয়াবা কুৱেশ্যনটো আহিব পাৰে তাৰিখটো মনত ৰাখিব মাৰ্চৰ আঠ তাৰিখে ৱৰ্ল্ড কনজুমাৰ ৰাইট ডে' এইটো পালন কৰা হয় পোন্ধৰ মাৰ্চত তাৰপিছত নেশ্যনেল ভেকচিন ডে' কেতিয়া পালন কৰা হয় ষোল্ল মাৰ্চত নেশ্যনেল ভেকচিন ডে' পালন কৰা হয় ৱৰ্ল্ড ফৰেষ্টি ফৰেষ্ট্ৰি ডে কেতিয়া পালন কৰা হয় একৈছ মাৰ্চত ৱৰ্ল্ড ৱাটাৰ ডে' কেতিয়া পালন কৰা হয় বাইছ মাৰ্চত নেক্সট আহিছোঁ জয়া স্মৃতি দিৱস কেতিয়া পালন কৰা হয় আঠাইছ মাৰ্চত ৱৰ্ল্ড হেল্থ ডে কেতিয়া পালন কৰা হয় সাত এপ্ৰিলত ৱৰ্ল্ড হেৰিটেজ ডে' কেতিয়া পালন কৰা হয় ওঠৰ এপ্ৰিলত আৰ্থ ডে' কেতিয়া পালন কৰা হয় বাইছ এপ্ৰিলত নেক্সট আহিছোঁ ৱৰ্ল্ড মেলেৰিয়া ডে' কেতিয়া পালন কৰা হয় পঁচিছ এপ্ৰিল লেবাৰ্ছ ডে' কেতিয়া পালন কৰা হয় এক মে' ৱৰ্ল্ড ৰেড ক্ৰছ ডে কেতিয়া পালন কৰা হয় আঠ মে' তাৰিখে ইণ্টাৰনেশ্যনেল নাৰ্ছ ডে' কেতিয়া পালন কৰা হয় বাৰ মে' তাৰিখে মাদাৰ্ছ ডে' কেতিয়া পালন কৰা হয় চৈধ্য মে' তাৰিখে ইণ্টাৰনেশ্যনেল টি ডে' কেতিয়া পালন কৰা হয় একৈছ মে' তাৰিখে ইণ্টাৰনেশ্যনেল টি ডে' পালন কৰা হয় মনত ৰাখিব ৱৰ্ল্ড বাইচেকেল ডে' কেতিয়া পালন কৰা হয় ৱৰ্ল্ড বাইচেকেল ডে' পালন কৰা হয় জুনৰ তিনি তাৰিখে আৰু বিশ্ব পৰিৱেশ দিৱস ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' কেতিয়া পালন কৰা হয় পাঁচ জুন তাৰিখে ৱৰ্ল্ড ফ্লা ফুড চেফটি ডে' কেতিয়া পালন কৰা হয় ৱৰ্ল্ড ফুড চেফটি ডে' সাত জুন তাৰিখে পালন কৰা হয় ৱৰ্ল্ড অছিয়ান ডে কেতিয়া পালন কৰা হয় আঠ জুন তাৰিখে ৱৰ্ল্ড ডে' এগেইনষ্ট চাইল্ড লেবাৰ কেতিয়া পালন কৰা হয় বাৰ জুন তাৰিখে ব্লাড ড'নেৰ ডে' কেতিয়া পালন কৰা হয় চৈধ্য জুন তাৰিখে ব্লাড ডোনেটে পালন কৰা হয় ফাডাৰ্ছ ডে' কেতিয়া পালন কৰা হয় জুনৰ ওঠৰ তাৰিখে ফাদাৰ্ছ ডে' পালন কৰা হয় বিষ্ণু ৰঘা দিৱস কেতিয়া পালন কৰা হয় বিছ জুন তাৰিখে বিষ্ণু ৰঘা দিৱস পালন কৰা হয় ইণ্টাৰনেশ্যনেল য়োগা ডে' আৰু ৱৰ্ল্ড মিউজিক ডে' এই দুটা ডে একেদিনে পালন কৰা হয় একৈছ জুন তাৰিখে ৱৰ্ল্ড অলিম্পিক ডে' বিশ্ব অলিম্পিক দিৱস কেতিয়া পালন কৰা হয় তেইছ জুন তাৰিখে ইণ্টাৰনেশ্যনেল ডে' এগেইনষ্ট দাগ এভ দা ইলিচিড ট্ৰাফিকিং কেতিয়া পালন কৰা হয় ছাব্বিছ জুন তাৰিখে ৱৰ্ল্ড এষ্ট'ৰইড ডে' কেতিয়া পালন কৰা হয় ত্ৰিছ জুন তাৰিখে এক জুলাই তাৰিখে কি দিৱস পালন কৰা হয় নেশ্যনেল ডক্তৰ ডে' বাৰু এঘাৰ জুলাই তাৰিখে ৱৰ্ল্ড পপুলেশ্যন ডে' পালন কৰা হয় বাৰ জুলাই তাৰিখে ৱৰ্ল্ড পেপাৰ ব্ৰেক ডে' বাৰ জুলাই তাৰিখে পালন কৰা হয় এইকেইটা ইমান ইম্পৰ্টেণ্ট নাই হ'লে চাই থৈ দিব ওঠৰ জুলাই তাৰিখে কি পালন কৰা হয় নেলচন মেণ্ডেলা ইণ্টাৰনেশ্যনেল ডে' পালন কৰা হয় কাৰ্গিল বিজয় দিৱস এইটো আহিব পাৰে পৰীক্ষাত ছাব্বিছ জুলাই তাৰিখে কাৰ্গিল বিজয় দিৱস পালন কৰা হয় নেক্সট আহিছোঁ ৱৰ্ল্ড হেপাটাইটিছ ডে' কেতিয়া পালন কৰা হয় আঠাইছ জুলাই তাৰিখে ইণ্টাৰনেশ্যনেল টাইগাৰ ডে' কেতিয়া পালন কৰা হয় ঊনত্ৰিছ জুলাই তাৰিখে ৱৰ্ল্ড লাঞ্চ কেঞ্চাৰ ডে' ৱৰ্ল্ড ৱাইড ৱেব ডে' কেতিয়া পালন কৰা হয় এক আগষ্টৰ তাৰিখে ইণ্টাৰনেশ্যনেল ইউথ ডে কেতিয়া পালন কৰা হয় বাৰ আগষ্টৰ তাৰিখে নেশ্যনেল পাৰ্টিচন ৰিমেম্বাৰ্চ ডে' চৈধ্য আগষ্টৰ তাৰিখে পালন কৰা হয় আৰু ইণ্ডিপেণ্ডেঞ্চ ডে' স্বাধীনতা দিৱস কেতিয়া পালন কৰা হয় পোন্ধৰ আগষ্টৰ তাৰিখে ৱৰ্ল্ড ফটোগ্ৰাফী ডে কেতিয়া পালন কৰা হয় ঊনৈছ আগষ্ট তাৰিখে স্বদ ভৱন দিৱস কেতিয়া পালন কৰা হয় বিছ আগষ্ট তাৰিখে ৱমেন ইকুৱেলিটি ডে' কেতিয়া পালন কৰা হয় ছাব্বিছ আগষ্টৰ তাৰিখে নেশ্যনেল স্পৰ্টছ ডে' কেতিয়া পালন কৰা হয় ঊনত্ৰিছ আগষ্ট তাৰিখে এইটো বহুত ইম্পৰ্টেণ্ট অভিটিচি স্পৰ্টছ ডে' কেতিয়া পালন কৰা হয় তিনি ছেপ্টেম্বৰ তাৰিখে টিচাৰ্ছ ডে' কেতিয়া পালন কৰা হয় পাঁচ ছেপ্টেম্বৰ তাৰিখে ৱৰ্ল্ড লিটাৰেচি ডে' কেতিয়া পালন কৰা হয় আঠ ছেপ্টেম্বৰত ৰাইন' ডে' কেতিয়া পালন কৰা হয় বাৰ ছেপ্টেম্বৰত ৰাইন' ডে' পালন কৰা হয় ৱৰ্ল্ড টুৰিজিম ডে' কেতিয়া পালন কৰা হয় সাতাইছ ছেপ্টেম্বৰত ৱৰ্ল্ড টুৰিজিম ডে' পালন কৰা হয় সেইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ আছাম পুলিচ ডে' এইটো বহুত ইম্পৰ্টেণ্ট আছাম পুলিচ ডে' কেতিয়া পালন কৰা হয় এক অক্টোবৰত গান্ধী জয়ন্তী ডে কেতিয়া পালন কৰা হয় দুই অক্টোবৰত ইণ্ডিয়ান এয়াৰফ'ৰ্ছ ডে' কেতিয়া পালন কৰা হয় আঠ অক্টোবৰ তাৰিখে ইণ্ডিয়ান এয়াৰফ'ৰ্ছ ডে পালন কৰা হয় ৱৰ্ল্ড ফুড ডে' কেতিয়া পালন কৰা হয় ষোল্ল অক্টোবৰত ইউনাইটেড নেশ্যনছ ডে' কেতিয়া পালন কৰা হয় চৌব্বিছ অক্টোবৰত শিশু দিৱস বা চিলড্ৰেন ডে' কেতিয়া পালন কৰা হয় চৈধ্য নৱেম্বৰত ৱৰ্ল্ড চিটিজেন ডে' কেতিয়া পালন কৰা হয় ঊনৈছ নৱেম্বৰত লাচিত দিৱস কেতিয়া পালন কৰা হয় চৌব্বিছ নৱেম্বৰত আৰু ৱৰ্ল্ড এইডছ ডে কেতিয়া পালন কৰা হয় এক ডিচেম্বৰত নেক্সট আহিছোঁ চুকাফা দিৱস বা অসম দিৱস কেতিয়া পালন কৰা হয় দুই ডিচেম্বৰ তাৰিখে আৰু শ্বহীদ দিৱস কেতিয়া পালন কৰা হয় দহ ডিচেম্বৰত ছ' এইকেইটা আছিল আজি ম'ষ্ট ইম্পৰ্টেণ্ট ৰিভিজন ক্লাছ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে এই ভিডিঅ'টো এইকাৰণেই ইম্পৰ্টেণ্ট কাৰণ ইয়াতে দুটা টপিক সোমাই আছে ইম্পৰ্টেণ্ট ডে আৰু আছে আপোনাৰ বৰ্তমান নতুন ছয়খন ৰাজ্যত যিকেইজন ৰাজ্যপালক নিযুক্তি হৈছে তেসকলৰ নাম যদি ভিডিঅ'টো ভাল লাগে লাইক ইমান শ্বেয়াৰ কৰিব আৰু ৰিভিজন ক্লাছৰ যদি ভিডিঅ' লাগে মোক কণ্টিনিউ কৰিবলৈ যদি লাগে কমেণ্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব অ'কে যদি বিচাৰিম তেন্তে আজি প্ৰথমবাৰ নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈকে মানে অন্য এটা ভিতৰত আকৌ লগ পাব প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম